খানডাঙৰ জলবিদ্যুৎ প্ৰকল্প সাতটাকৈ গেট খুলি দিয়াৰ ফলত কপিলী নৈ জলপৃষ্ঠৰ বৃদ্ধি হোৱা দেখা গৈছে আৰু দেখা গৈছে যে কপিলী নৈ বাঢ়নী পানীয়ে সমগ্ৰ এতিয়া যি সমগ্ৰ অঞ্চল বুৰাই পেলাইছে আৰু দেখা গৈছে মই য'ত উপস্থিত আছোঁ সেই কামপুৰৰ পৰা বৈঠালাংচলৈ যোৱা পথ আছে পথত সেই পথৰ ওপৰেদি পাগৈছে পানী আৰু সেই পানী বাগৰা দেখা গৈছে পৰিলক্ষিত হৈছে আৰু পথৰ ওপৰত একাঠু পৰ্যন্ত পানী আৰু ইয়াত দেখা গৈছে যে সমগ্ৰ অঞ্চলটোৰ পানীয়ে প্লাৱিত হৈ পৰিছে আৰু ঘৰসমূহ বুৰি গৈছে আৰু সকলো মানুহ ঔষধালয় যোৱাৰ ব্যৱস্থা দেখা গৈছে আৰু মই ইয়াত এগৰাকী এই বাইদেউ আছে আৰু তেখেতৰ পৰা আমি জানিব বিচাৰিম যে এটা কি ক'ব আপোনাৰ ঘৰত পানী সোমাইছে নেকি সোমাইছে কেতিয়াৰ পৰা সোমাইছে ৰাতি 12টামানৰ পৰা সোমাইছে এইটো কি কোন নদী পানী এয়া কপিলী নদী কপিলী নদী পানী এতিয়া আপোনালোক ক'ত আছে ওলাই আছে নহয় তাতে আছে তাতে আছে এই গাঁও কি গাঁৱৰ মানুহখিনি আৰু বাকীখিনি মানুহ ক'ত আছে এয়া মানুহ চব সেয়া তেনেকৈ চাং পাতি পাতি আছে আৰু গোটেই গাঁও যে ইয়াৰ তাত আপোনালোকৰ পিছফালে এটা মাথাউৰি আছিল কপিলী বান কি ভাঙি গৈছে ভাঙিলে চব যে এই বান্ধটো কি সময়মতে ভালমতে দিয়া নাই চাগ সেইকাৰণে হৈছে এতিয়া আমিতো কৈ আছোঁ এতিয়া এইটো ৰাস্তা কিমান বেয়া হৈ হৈ আছে ঠায়ে ঠায়ে সেইখিনিও সম্পূৰ্ণ কৰা নাই গাঁওখনত কিমান ঘৰ মানুহ আছে আছে হ'ব মোৰ ইমানেই তেখেতেহে জানিব ইমান নাজানি হয় এটা কথা ক'ব লাগিব যে মোক সতীৰ্থ দেখাই আছে যে ঘৰসমূহ কেনেকৈ একাঠু ঘৰৰ ভিতৰত একাঠু পৰ্যন্ত পানী আৰু তেওঁলোকে যিটো নিৰাপদ স্থানলৈ যাবৰ কাৰণে চেষ্টা কৰিছে আৰু দেখা গৈছে বহু লোক ইয়াত পথৰ কাষলৈ ওলাই আহিছে আৰু ইয়াত ভেটা মৰাও দেখা গৈছে পৰিলক্ষিত হৈছে যে ঘৰৰ ভিতৰলৈ সোমাব নোৱাৰাকৈ পানীও ভেটা মৰা দেখা গৈছে আৰু দেখা গৈছে আৰু তেখেতৰ ওচৰলৈ মই যাব বিচাৰিম যে ইয়াত কেনেদৰে কপিলী নৈ বাঢ়নী পানীয়ে গোটেই এই সমগ্ৰ অঞ্চল বুৰাই পেলাইছে আৰু মই এজন খুৰা আছে তেখেতৰ পৰা জানিব খুৰা কি ক'ব এতিয়া পানী কেতিয়াবা সোমাইছে পানী কালিৰ পৰাই সোমালে এইটো কোন নৈ পানী এইটো কপিলী পানী এতিয়া আপোনালোকে ক'ত আছে এতিয়া আমি যেনে তেনে ভেদা চেদা দি পেলাই ব্যৱস্থা কৰি ৰাখিছোঁ আৰু ল'ৰা ছোৱালীবিলাক এনেই প্ৰশাসনৰ লোক আহিছেনে নাই প্ৰশাসনৰ লোক কেতিয়াও অহা নাই আহি পোৱা নাই নাই কি ক'ব যে এনেকৈ প্ৰতি বছৰে আপোনালোকৰ এই বান্ধটো ভাঙি পেলাই পানী সোমাই থাকে সোমাই থাকে এই এই কপিলী বান্ধটো অলপ জেগা যদি মাৰি দিলেহেঁতেন বেছি পইচা নহয় অলপ পইচা যদি পঞ্চায়তৰ হেৰিয়াতে যদি বান্ধটো মাৰিলেহেঁতেন আজি ৰাইজৰ এই দুৰ্গতি নহ'লহেঁতেন এতিয়া আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰে যিহেতু আপোনালোকৰ ঘৰৰ ভিতৰত একাঠু পৰ্যন্ত পানী হৈ পৰিছে এতিয়া আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিছে আমি এতিয়া কি কৰিম এতিয়া যেনে তেনে ঘৰৰ ভিতৰতে সোমাই যে জীৱনটো ৰক্ষা কৰিছোঁ আৰু হয় এটা কথা ক'বলৈ মোক সতীৰ্থক মই আকৌ দেখুৱাব জনাম যে ঘৰৰ ভিতৰত কেনেকৈ একাঠু পৰ্যন্ত পানী হৈ পৰিছে খিৰিকীলৈকে পানী হোৱা দেখা গৈছে যে আৰু এই কপিলী নৈ যিটো বান্ধ আছে যে কপিলী নৈ বান্ধ সেই বান্ধটো সঠিকমতে মেৰামতি নকৰাৰ ফলতে এনেদৰে হয় মাধৱী আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমি জনাই আছোঁ নগৰ কামপুৰৰ শেহতীয়া এই পৰিৱেশ পৰিস্থিতিৰ সন্দৰ্ভত কেনে অৱস্থাৰ সৃষ্টি হৈছে নিশা 12 বজাত কিদৰে হঠাৎ এনেদৰে 20খনৰ অধিক গাঁও প্লাৱিত হৈ পৰিছে আৰু আমাক যিহেতু আমাৰ নগাঁও জিলা ব্যুৰ কৃষ্ণ শইকীয়াই আমাক কামপুৰৰ পৰা জনাই আছে শেহতীয়া খবৰ এই মুহূৰ্তত আমি পুনৰবাৰ কৃষ্ণৰ সৈতে পোনপটীয়াভাৱে সংযোগ স্থাপন কৰিছোঁ কৃষ্ণ পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ আপুনি ইয়াৰ পূৰ্বে পৰিৱেশ দেখুৱাইছিলে তাৰ লোকসকলৰ সৈতে কথা পাতিছিলে এই মুহূৰ্তত পুনৰ আমি আপোনাৰ পৰা শেহতীয়া খবৰ জানিব বিচাৰিম বান পৰিস্থিতি সন্দৰ্ভত চাওক কিবা যিহেতু ইতিমধ্যে কামপুৰৰো কেইবাখনো গাঁও ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু বানত প্লাৱিত হোৱা পৰিলক্ষিত হৈছে আৰু যোৱা নিশা যিহেতু পতিয়া পামৰ যিটো বান্ধ ছিগিছিল সেই বান্ধটোলৈ আমি কিছু সময় পিছতে সেই বান্ধটোৰ স্থানত উপস্থিত হ'ম কিন্তু এই মুহূৰ্তত যি পথছোৱা আছে সেই ছিগা অংশলৈ যোৱা যিছোৱা পথ আছিল পতিয়া পামৰ যিখন গাঁও আছিল সেই গাঁওখন সম্পূৰ্ণ জলমগ্ন হৈছে এয়া হৈছে পতিয়া পামৰ গাঁও ভিডিঅ' জাৰ্নেলিষ্ট আদিলক এই বানত আক্ৰান্ত লোকসকলে বানাক্ৰান্ত লোকসকলে কিদৰে জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে এই দৃশ্য চাইকেল লৈ নিজৰ ঘৰৰ যি যাৱতীয় সামগ্ৰী বা নিজৰ যি খাদ্য সামগ্ৰী সেই সামগ্ৰী এতিয়া আনিবলগীয়া হৈছে বাইদেউ ক'ৰ পৰা আহিলা এয়া আছিল এগৰাকী মহিলা যিহেতু বানাক্ৰান্ত তেখেতৰ ঘৰৰ ইতিমধ্যে বানত প্লাৱিত হৈছে আৰু তেওঁলোকে নিজৰ খাদ্য সামগ্ৰী এনেদৰে লৈ সুৰক্ষিত স্থানলৈ তেওঁলোকে যাত্ৰা কৰিছে কাৰণ যিহেতু বানত আক্ৰান্ত হৈছে কেইবাখনো গাঁও ইতিমধ্যে মই পূৰ্বতে উল্লেখ কৰিছোঁ যে কচুৱা আৰু কামপুৰ এই বিস্তীৰ্ণ অঞ্চল এতিয়া বানত ইতিমধ্যে কচুৱাৰ কেইবাখনো গাঁও কচুৱাৰ বৃহৎ অংশ
বানত প্লাবিত হৈছে বৰপানী নৈৰ পানীয়ে ইতিমধ্যে প্লাবিত কৰিছে আৰু যোৱা নিশা যেতিয়া পতিয়াপামৰ বান ছিগিছিল আৰু সেই বান ছিগাৰ ফলত এতিয়া জলমগ্ন হৈ পৰিছে পতিয়াপাম বকুলগুৰি আদি এই অঞ্চল আৰু ইতিমধ্যে তেতেলি খৰা গেৰজাই পাম এই সমূহ ঠাইতো সতৰ্কবাণী জাৰি কৰা হৈছে কপিলি জলপৃষ্ঠ যদি এনেদৰে বৃদ্ধি হৈ থাকে আজিৰ ভিতৰতে হয়তো তেতেলি খৰা গেৰজাই পাম বা এইসমূহ স্থান প্লাবিত হ'ব পাৰে গতিকে প্ৰশাসনে সতৰ্কবাণী যোৱাকালি সতৰ্কবাণী প্ৰদান কৰিছিল তেতেলি খৰাৰ পৰা আৰম্ভ কৰি গেৰজাই পাম হওক বা পতিয়াপাম হওক আৰু নিশাৰ বাৰ বজাত মাজনিশা সেই যিহেতু পতিয়াপামৰ যিটো মথাউৰি ছিগিল সেই মথাউৰি ছিগাৰ ফলত এতিয়া এনেদৰেই পতিয়াপাম গাঁও জলমগ্ন হৈ পৰিছে জলবন্দী হৈ পৰিছে বহু জনতা আৰু যিহেতু খাদ্য সংকটত ইতিমধ্যে তেওঁ এগৰাকী মহিলাই উল্লেখ কৰিছে যে প্ৰশাসনৰ ফালৰ পৰা এই মুহূৰ্তলৈকে কোনো অহা নাই বা তেওঁলোকে কি খাব বা তেওঁলোকে বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হ'ব নেকি বুলি তেওঁলোকৰ মনত এক প্ৰশ্ন উপজিছে কাৰণ এনেদৰে তেওঁলোকে এতিয়া জীৱন সংগ্ৰাম কৰা পৰিলক্ষিত হৈছে আৰু একাঠো পানী গচকি মহিলাসকলে নিজেই এনেদৰে চাউল দালি লৈ তেওঁলোকৰ যি নিত্য যি দৈনিক যি আচলতে সামগ্ৰী খোৱা খাদ্য সামগ্ৰী লৈ তেওঁলোকে নিজৰ সুৰক্ষিত স্থানলৈ তেওঁলোকে ৰাওনা হৈছে বা ওখ স্থানলৈ তেওঁলোকে ঢাপলি মেলিছে গতিকে তেওঁলোকৰ নিজৰ যিসমূহ গৰু ছাগলী ইতিপূৰ্বে আমি ইয়াৰ পূৰ্বতেও আমি আচলতে স্থানীয় লোকসকলৰ লগত কথা পাতিছিলোঁ তেখেতসকলে জনাইছে যে যিসকল ৰেল কামপুৰৰ ৰেল লাইনত বহু লোকে ইতিমধ্যে অৱস্থান গ্ৰহণ কৰিছে আৰু তেওঁলোকে নিজৰ গৰু ছাগলী খোৱা বস্তুৰ নাটনিত ভুগিছে বুলি ইতিমধ্যে আমাক জনাইছে গতিকে এয়া হৈছে কামপুৰৰ পতিয়াপামৰ দৃশ্য ইতিমধ্যে নামঘৰ দেখিছে নামঘৰৰ ভিতৰত পানী সোমাও অৱস্থা ইতিমধ্যে বাটচৰা ডুব গৈছে পানীত বানৰ কবলত পৰিছে আৰু বিভিন্ন লোকৰ ঘৰ বহু লোকৰ ঘৰতো হাজাৰ হাজাৰ লোকৰ ঘৰ ইতিমধ্যে প্লাবিত হৈ পৰিছে সমগ্ৰ পতিয়াপাম গাঁৱত এতিয়া এনেদৰে বানত প্লাবিত হোৱা পৰিলক্ষিত হৈছে আৰু কপিলিৰ জলপৃষ্ঠ যদি এনেদৰে বৃদ্ধি হৈ থাকে আজি নিশাটোৰ ভিতৰতে হয়তো সমগ্ৰ কামপুৰ অঞ্চল আমি যদি চাওঁ তেতেলি খৰা বগৰীগুৰি বা গেৰজাই পাম বকুলগুৰি ইতিমধ্যে বানত প্লাবিত হৈছে আৰু পতিয়াপাম বানত প্লাবিত হোৱা দেখা গৈছে আৰু এই দৃশ্যাংশ আমি ND24 দৰ্শকসকলক নগাঁৱৰ কামপুৰৰ পতিয়াপামৰ পৰা দেখুৱাই আছোঁ কপিলিৰ বান ছিঙাৰ ফলত এক ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে ইয়াৰ বাসিন্দাসকলে আৰু এনেদৰে এতিয়া দেখা গৈছে যে তীব্ৰ ধাৰাত আচলতে পানী তীব্ৰ সোঁতত আচলতে পানী ববলৈ আৰম্ভ কৰিছে বিভিন্ন লোকৰ ঘৰত ইতিমধ্যে পানী সোমাবলৈ আৰম্ভ কৰিছে আৰু এনেদৰে যদি কপিলি জলপৃষ্ঠ বৃদ্ধি হয় অনাগত সময়ত আচলতে আজিৰ দিনটোৰ ভিতৰতে হয়তো বিভিন্ন বহুকেইখন গাঁৱলৈ বান বিস্তাৰিত হ'ব পাৰে আৰু ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে আৰু যি প্ৰশাসনৰ যি দায়িত্ব সেই প্ৰশাসনৰ দায়িত্বৰ কিন্তু অৱহেলা স্থানীয় ৰাইজে তেওঁলোকে উল্লেখ কৰিছে কাৰণ তেওঁলোকে যিহেতু সতৰ্কবাণী যোৱাকালিয়ে প্ৰদান কৰিছিল আৰু তাৰপিছতো নিশাৰ ভাগত এই মথাউৰি ছিগিছিল আৰু মথাউৰি ছিগাৰ পিছত এতিয়া কি পৰিস্থিতিৰ মাজেৰে পতিয়াপামবাসীয়ে বাস কৰিছে বা বকুলগুৰিবাসীয়ে বাস কৰিছে সেই কথা কিন্তু তেওঁলোকে খবৰ ল'বলৈ অহা নাই সেই এইসকল লোকৰ দুৰ্দশাৰ বুজ ল'বলৈ এতিয়া অহা নাই এনেদৰে এতিয়া তেওঁলোকে নিজৰ খাদ্য সামগ্ৰী বিভিন্নজনে লৈ অহা পৰিলক্ষিত হৈছে কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধলৈকে সকলো এতিয়া জলবন্দী হৈ আছে সমগ্ৰ পতিয়াপাম গাঁৱত এতিয়া এনেদৰে এক বিপদসংকুল পৰিৱেশৰ মাজেৰে বা বিপদসংকুল পৰিৱেশৰ মাজেৰে যাত্ৰা কৰিবলগীয়া হৈছে বিভিন্ন ব্যক্তিসকলে কাৰণ তেওঁলোকে ইবা হয় কৃষ্ণ আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ